बड़े मरम तो मे एकाशते बहुए मैना मिठा मिठा मरम तो मी मे नुबुझा तुम कले मैना बुझी पाबा मोर हले मैना मरम नुआसलते जुबन नुआसलते দেখিলে খুন্দিয়ালে ও মাজনী কাতে কিমান দুখে পায় প্রেমে খুন্দিয়ালে ও মাজনী অন্তরতে আঘাত পায় কোনেনো বুঝিব ওই বুকুরে বেদনা ওই কোনেনো বুঝিব মাজনী জিয়া জুই ওই একুহুরা জিয়া জুই ওই একুহুরা জিয়া জুই ওই একুহুরা জিয়া জুই ওই একুহুরা তো সাই ভাল লাগিছে আপোনাক ইমান ধুনীয়াকে সহযোগ কৰিছে ষ্টেজৰ পৰা নামিবলৈ মন যোৱা কিন্তু কে কে চাই কিবা এটা বেঙনা দি আছে সবকে গম পোৱা নাই কোনো শ্ৰীয়েনত যে ইমান ধুনীয়া ধুনীয়া পুথি গাই শুনাই পুথি গাই নে ন যাব নাই আপুনি গাই দিয়েচোন মানুহে শুনিছে যদি শুনিছে নুশুনিছে যদি নুশুনিছে এই ফেসবুক তো সাবা দে ও মালিনী লিখা আছে মোর নাম দেবজিত বলি মানে ফেসবুক নামের যখন পুথি তাত মানে দেবজিত নামের এজন রাজকুমারের কথা লিখি থয়ে গেছে তারপর আকো পুথিয়ে কইছে দেই বলে লাডেন আসিল কলাই গহে পাকিস্তান তোমাকে ভন্টি পলু আনি রাখি বহু রাজস্থান যে লাডেন নামৰ এটা দানব ওবামা বুলি এজনে ৰজাই গুণা পেলোৱাৰ কাৰণে তেওঁক এৰেষ্ট কৰিব বিচৰা ভয়ত তেখেতে পাকিস্তানত লুকাই তাকে কৈছে অ' শাস্ত্ৰই এই তজুনাভি এবাৰ ভালকৈ গেছোঁ এই প্ৰথমে প্ৰণাম ব্ৰহ্মা এই ৰূপী সনাতন সৰ্বয়বহতাৰ পুৰণ নাৰায়ণ এই তুজুনাধি কমলত ব্ৰহ্ম ভুইলা জাত বম্বুম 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 ভুলে বাবা মাজুতির প্রতি দেহ জীবন দাতা বম্বুম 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 ধান খাই পগলা ওলা হে মহাদেব খাই পগলা গোলা এ থানালে মাতিছো বুম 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 ভুলে বাবা পুলিশে মাতিছো বুম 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 ভুলে বাবা থানালে মাতিছো পুলিশে মাতিছো নদী ভিগি খুহিতে আহা হে মহাদেব ভাং খাই পগলা হোলা হে মহাদেব ভাং খাই পগলা হোলা আও হরি আমি অনুষ্ঠান আর বেশি দীঘল নকরো রায়ডিঙালেও যাব লাগিব নহয় বা যা হোক সাগরের মাজত এজোপা সোণ আপেল গছ আছে তারপর আপেল এটা খাব লগা হলে তুমি কেনেকে খাবা সাগর পোৱা মাজত আপেল গছ মই যদি খাইছো ধুনিয়াকে জখলা এটা লাগিছো আপেল গছত দিছো আপেলটো চিঙি আনিছো তা সাগরের মাজত জখলাডাল তোমার বাপেরাই থৈ দিছে আপোনালোকৰ মনোৰঞ্জনৰ কাৰণে আমি ইমানখিনি কথা বতৰা গোৱা মেলা কৰিলোঁ কিবা কাৰণত যদি আপোনালোকৰ মনত কষ্টও দিছোঁ তেতিয়াহ'লে ক্ষমা খুজিছোঁ ইয়াতে থকা আই মাতৃসকলে নিজৰ ল'ৰা বুলি ক্ষমা কৰি দিব বয়োজ্যেষ্ঠসকলেও ক্ষমা কৰি দিব যিসকল ডেকা ল'ৰা ল'ৰী আছে তেখেতে নিজৰ বন্ধু বন্ধু ককাইদেউ ভাইটি বুলি ছোৱালীসকলেও ভাইটি বন্ধু বুলি যিসকল নতুন বোৱাৰী আছে তেখেতসকলে নিজৰ গিৰিয়েক বুলি কওক ভাঙা দেখিছে মুঠতে ক্ষমা কৰি দিব আৰু দায় দোষ নধৰিব বাৰু যা হওক অঁ এইফালৰ পৰা অনুৰোধ কৰি আছে নানা পাটেকাৰটো ক'বলৈ নানা পাটেকাৰটো কৈ দিওঁ তাৰপিছতে বিহু অকণ গাই দিব তাৰপিছতে আমাৰ অনুষ্ঠান আৰু চেলুমণি পদ্ধতি আৰু হৰি
ৰাখিছো লাইভ বিলাক হেই শুনিছানে অবতৰ কুলি মাত যে হেই আৰা শুনিছো আহা কি হল ইমান লেখা কিয় আজু নহা মানুহ বিলাক ভাল লাগিছে সোৱাহি তুমি অবো আইও আপুনি বাহিৰত কা গুটি টুকি কোন আছে তুমি নেকুৱা দা সৰ দিন নহয় তুমি কাৰ লগত আছিল বাহিৰত কিয় মই নি কুদিছো আপুনি যে ইয়াত যে গাড়ী লব লাইন মাই আছে আমি দেখা শুনাকে আছো ন কি কৈছো ৰাইজে দেখিছা তুমি কাফালা কি কৰি আছো এইয়া আপুনি বুৱাৰী লব লাইন মাই আছে নাই মা তুমি কাৰ লগত তুমি আপুনি বুৱা লগত মই সাবার উদে মনি আগলে না পিছলে না এজনী ঘনী আৰু ন ও দেখ কি কৰিব লাগে সাউন্ড সেট বিলাক ইমান খ খ बहुत भल लगे एटारण बहुत दिन मूरत जो आपलोर उत्साह गा तो लड़ाई अकथकता भागि साउंड सेट खुपा ऊखके मोर मानुजनी दुख दिले नहब नहु नाचि दूँ ने कि मनीबू नाचि लगे लगे दिए ए नाना पटेका ने मातो बिहु ना साउंड ला तो मन जायुरा मारी पति पति बजानू